কাইলৈ ঘোষণা হ'ব লোকসভা নিৰ্বাচনৰ দিন কাইলৈ বিয়লি 3 বজাত নতুন দিল্লীৰ বিজ্ঞান ভৱনত নিৰ্বাচন আয়োগৰ সংবাদ পেল 28 খন ৰাজ্য 8টা কেন্দ্ৰীয় শাসিত অঞ্চলত সাধাৰণ নিৰ্বাচনৰ লগতে 4 খন ৰাজ্যত হ'ব বিধানসভা নিৰ্বাচন বৰপেটাত পাৰ্টিটো লাভৰ পৰা বঞ্চিত হৈ সাংসদ আব্দুল খালেকৰ কংগ্ৰেছ ত্যাগ নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সভাপতি মল্লিকাৰ্জুন খাৰ্গেলৈ পৰত্যাগ পত্ৰ প্ৰেৰণ খালেকক বুজনি দিবলৈ বৰপেটাৰ বাসগৃহলৈ গ'ল এপিচিচিৰ সভাপতি ভূপেন বৰা অবহেষত এআইডিএফৰ প্ৰাৰ্থী তালিকা ঘোষণা ধুবুৰী কৰিমগঞ্জ আৰু নগাঁৱত এআইডিএফৰ প্ৰাৰ্থিত্ব ধুবুৰীত বদৰুদ্দিন আজমল নগাঁৱত বিধায়ক আমিনুল ইছলাম আৰু কৰিমগঞ্জত শাহাবুল ইছলাম চৌধুৰীক প্ৰাৰ্থিত্ব ডিব্ৰুগড়ত বিৰোধী ঐক্য মঞ্চৰ প্ৰাৰ্থী ঘোষণা সংবাদমেলত আনুষ্ঠানিকভাৱে ঘোষণা এজেপিৰ সভাপতি লুইনজ্যোতি গগৈৰ নাম আজিয়ে কংগ্ৰেছে লক্ষীমপুৰৰ প্ৰাৰ্থীৰ নাম ঘোষণা কৰাৰ সম্ভাৱনা বিৰোধী ভংগ কৰি তৃণমূল কংগ্ৰেছৰ 4 সমষ্টিত প্ৰাৰ্থিত্ব ঘোষণা ৰাজ্যত ধূলিচাত বিৰোধী ঐক্য আপ আৰু চিপিআইএমৰ পাছত তৃণমূল কংগ্ৰেছৰ প্ৰাৰ্থী ঘোষণা বৰপেটা লক্ষীমপুৰ শিলচৰ আৰু কোকৰাঝাৰত প্ৰাৰ্থী ঘোষণা তৃণমূল কংগ্ৰেছৰ নেটৱৰ্কৰ মেগা অপিনিয়ন পলত বিজেপিৰ ঐতিহাসিক বিজয়ৰ সম্ভাৱনা সমীক্ষা মতে বিজেপি মিত্ৰজোঁটে লাভ কৰিব 411খন আসন বিজেপিয়ে পাব 350 আৰু মিত্ৰ দলসমূহে পাব 61খন আসন অপিনিয়ন পলত অসমত এইবাৰ কংগ্ৰেছ শূন্য হোৱাৰ ইংগিত মেডাম মেফিত আহোমৰ সাজ নিপিন্ধা গৌৰৱ গগৈ ঈদত পিন্ধে মুছলমানৰ টুপি যোৰহাটৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈক মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ তীব্ৰ সমালোচনা লগতে ক'লে পিতৃৰ পৰিচয়েৰে নিৰ্বাচনত বিজয়ী হোৱা গৌৰৱ গগৈৰ বাবে এইবাৰহে হ'ব নিজৰ পৰিচয়েৰে নিৰ্বাচন গুৱাহাটী লোকসভা সমষ্টিত আপৰ প্ৰাৰ্থিত্ব প্ৰত্যাহাৰ প্ৰতিদ্বন্দ্বিতা নকৰে সভাপতি ভৱেন চৌধুৰীয়ে ডিব্ৰুগড় আৰু শোণিতপুৰ লোকসভা সমষ্টি আপক এৰি দিবলৈ কংগ্ৰেছক আহ্বান বিৰোধী ঐক্যই প্ৰতাৰণা কৰাৰ অভিযোগ নিৰ্বাচনৰ দিন ঘোষণাৰ পূৰ্বে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ বিকশিত ভাৰত যাত্ৰা দুদিনত দক্ষিণ ভাৰতৰ 5 ৰাজ্য ভ্ৰমণ কৰিব প্ৰধানমন্ত্ৰী মোদীয়ে আজি কন্যাকুমাৰীত প্ৰধানমন্ত্ৰী মোদীৰ প্ৰথমখন জনসভা পাঠানমথিতা আৰু হায়দৰাবাদৰ মালকাজগিৰিত ভাগ ল'ব নিৰ্বাচনী ৰেলীত লোকসভা সমষ্টিৰ বাঘমৰা চৰত ৰণাংগণত পৰিণত নিৰ্বাচনী প্ৰচাৰ অভিযান কংগ্ৰেছ আৰু এআইডিএফ কৰ্মীৰ মাজত হাতাহাতি নিৰ্বাচনী প্ৰচাৰৰ মাজতে দুয়োটা দলৰ কৰ্মীৰ মাজত সংঘাতৰ সূত্ৰপাত আৰক্ষীৰ উপস্থিতিত পৰিস্থিতি নিয়ন্ত্ৰণ